नेरेखा फागुन सहयोग करिसे एब्जर्ब खुचली नहीं एब्जर्ब करो रोदे आही खुन खेले धेमाली दुगानते पोरी बागुरी जुना के उखुंधाले जुना की तुमारे खुरिया तुमी तुमी दागी से सोपा खे उनासी से रोगो सुआए बेली दिये बागर खोलाई तुमाते बोलता है उको वो खोजे গামে আমাক চহী কৰি উলিয়াই নিলে যে সেইটোতহে আচৰিত হৈছো। নুলিয়াব নেকি আৰু শহুৰে কাৰ? ভয় খাব নালাগে দেৱ, কলৈকো নাযাওঁ। যিদিনাখন যাওঁ সেইদিনা মোক কোনেও ৰখাব নোৱাৰে। সি মোতকৈ বহুত বেছি চোকা আৰু সি নিজকে এষ্টাব্লিছ কৰিব পৰাকৈ যিকোনো কাম কৰিব পাৰে। অতিমাত্ৰা বিশ্বাসে কিন্তু ক্ষতি কৰে অধি, আৰু অতিমাত্ৰা বাধাই বিদ্ৰোহী। আসলতে মই আপোনালোকৰ ওচৰলৈ যাম বুলি ভাবিছিলোঁ। আপোনাক এটেক কৰা দুটা ধৰি আনিলোঁ, সিহঁতে স্বীকাৰ কৰিছে। ক'ত আছে সিহঁত? থানায় যিটো সত্য বুলি কৈছে সেইটোহে কৰিব। গান্ধাইটি, আপোনাৰ সিদ্ধান্তৰ বিপৰীতে মই আজিলৈকে মাত মতা নাই আৰু ভৱিষ্যতো নামাতো। মই অন্য এটা কথাৰ কাৰণে আপোনাৰ ওচৰলৈ আহিছো। ভুল হলে মোক ক্ষমা কৰিব। পকাই থাকিব নালাগে, কিবা ক'বলৈ আছে যদি খোলা খুলি কৈ কওক। আপুনি ৰূপলীনক দুয়াঙৰ ল'ৰা বুলি উলিয়াই আনিলে থানাৰ পৰা, নিজৰ ঠাই ল'ৰা, ভাল হওক ভুল নহওক আপোনাৰ মনৰ ভাৱ মই বুজি পাইছোঁ, কিন্তু সিহঁতে আপোনাৰ সন্মানক লৈ যি খেল খেলিছে সেয়া মই জানো, আমি জানো। ক্ষমা কৰিব দাদী, মই ক'বই লাগিব। আবেলি আবেলি মিচিমি কলৈ যায়? দুয়াঘৰ ৰাস্তাই ঘাটে অলৈ তলৈ কিয় যায় আপুনি নাজানে।
আত্মরক্ষাতে রূপলিমর সহ মিসিমি একটা সম্পর্ক গড়ে উঠেছে। তই কার আগত কথা কইছ গম পাইছ? মই এই দয়াঙর গাম আর মিসিমি মূর সোয়াল আর সাধারণ এজন লোড়ার সঙ্গে মূর সোয়ালীর সম্পর্ক কহিব নয়। গঙ্গা তো দাদি করেছিল করে করে দাইটি মন বৰৰ পিতাক ৰূপলীনৰ বাহিৰ মাতত গাঁৱৰ আন ছোৱালী বলিয়া হয়নে মই নেজানো, কিন্তু আমাৰ মিচিমিজনীক যে বলিয়া কৈছে সেইটো খাটাং। আৰু মই বহুদিন সিহঁতক মৰাহতি পাৱাটো দেখিছো। তার ইমান সাহস! এসময়ত আমার ঘর হাল নাপালে সি আর ঘরলে এমুঠি চাউল নাযায়, আর সেই মন বড় প্রত্যেককে মূর ছোৱালী বাউলি করে তুলছে। দাদি তুই নাজান মই কি করিব পাৰো। ভিতরে লই যা, কি চাই আছ? অনির্বাণদা সঁচাকৈ বুধিয়ক জানো? আরে কেনেকৈ আকৌ মতিলালক লকাপথ সুমুৱাবলৈ বাধ্য কৰিলে? মই পাত্তাই নাপালো। পাত্তাই নাপালে তই কোৱাৰ লগে লগে ডিজিপিক ফোন কৰেনে? এক্সেক্টলি। আৰে মই নিজেই গম নাপালো কেনেকৈ মই তেখেতৰ ইংগিত বুজি পালো। আৰু আচল কথাটো কি জান, তেখেতৰ ওচৰত ডিজিপি ছাৰৰ নাম্বাৰেই নাছিলে, মই ৰাস্তাতহে গম পাইছো। মই গেৰাণ্টি দিছো অনিৰ্বাণদা এসময়ত ভাল পলিটিচিয়ান হ'ব। হলে জানো ভুল হব? নহয়, অনির্বাণদাৰ ডেকা ল'ৰা পলিটিক্সত আহিব লাগে, তেতিয়াহে কাম হব। তেখেতে কষ্টও সহ্য কৰিব পাৰে জানো? আৰে যিটো কষ্টত তেখেতে গাড়ী চলাই থানালৈকে আহিলে, তই মই হোৱা হলে এই বিচনাত পৰি থাকিলোহেঁতেন। বহুত বেছি ইঞ্জিয়ৰ নেকি? ভৰিত দুখ পাইছে, দুপিয়াই দুপিয়াই খোজকাঢ়িছে। তোৰ চাগে গৰম পানী সেক দিব মন গৈছিলে। যা এটা কথা নকবি দেই প্লাবিতা, প্ৰেমৰে যাতাবোৰেই হৃদয়ত গোলাপ ফুল ফুলে কলি যা। প্ৰেম মই কাৰোবাৰ প্ৰেমত পৰিব পাৰো বুলি তই ভাব? দাদা মিছা কথা নকব, আপুনিও তাহাঁতৰ পৰা টাকা লৈছে, কথা কব আহিছে। স্যার আপনি বুঝা কোক, এখেতক মতিলালক ধরার আগতে মই স্যার লগত কথা পাতিছো। কি স্যার আপনি পারমিশন দিছিলে উসি দাদাক? তোর কথা শুনিলে মানুহ এনেই পগলা হব। তই তো পাগল হলি অনির্বাণ চলিহার প্রেমত।
ज्यादा कथा नकबि दे प्लबिता प्रेम जाताबूरे हृदय गोलाप फुल फुले कलिजा प्रेम मैं कारोबार प्रेम पार बोली तय भाव आगते भबा ना किन्तु एतिया भाबिछो अनिबान चलिहा तोर बेस्ट चॉइस जीवन तो बेलेक कैसा सुखी हबि गेरांटी जीवन तो प्रेसार कुकार निकी हाँ गेरांटी दिबले जा दा माने न तोर कैसो तो मोर जाता बुरे तोर जीवन वास्तव हब अनिबान चलिहा वेट्स परिधि शैकिया कि धुनिया हेडिंग हब न मैं सजाम तोर बिया गेट তোর কথা শুনিলে মানুহ এনেই পগলা হব তইতো পাগল হলি অনিবাণ চলিহাৰ প্ৰেমত কি কব আহিছে আপুনি মতিলালক এরেষ্ট কিয় করিলে আপনার গাড়ি ডাউন পেমেন্ট মই কৰি দিছো দিলারক কৈ দিছো ভালৰ ভাল গাড়ীটো আপোনাক দিও তার পিছতো আপনি মই মতিলালক এরেষ্ট নকৰিলে এমএলএছৰ নাম লব লগা হলহেতেন দাদা মিছা কথা নকব আপুনিও তাহাঁতৰ পৰা টাকা লৈছে কথা ক'ব আহিছে ছাৰ আপুনি বুজাই কওক তেখেতক মতিলালক ধৰাৰ আগতে মই ছাৰৰ লগত কথা পাতিছো কি ছাৰ আপুনি পাৰ্মিশ্যন দিছিলে উচি দাদাক মই কৈছিলো মতিলাল মোৰ দাইনা হাত আছিল তাক যদি আকৌ এৰেষ্ট নকৰোঁ তেনেহলে মোৰ দুটা হাত নাথাকিলহেঁতেন মতিলালৰ ঘৰৰ সন্মুখত লাইভ নিউজ কৰা গাড়ী ৰাখি থানাত মতিলালৰ খবৰ লবলৈ আহিছে সিহঁতে কেনেকৈ গম পালে মুকেশজী যে মতিলাল জেলত নাই বাহিৰত আছে এখেতৰ কাৰণে হৈছে মই বাৰে বাৰে কৈছো এমাহমান লুকাই থাকক কিন্তু এখেতে কালি ওলাই যোৱা মতিলালক আজি কামত লগাই দিলে মই তাক এটা এৰাব নোৱাৰা কামত মাতি আনিছিলো এতিয়া মাতি থাক 45 দিনৰ কাৰণে তাক জামিনত ওলোৱাৰ কথা চিন্তা নকৰিব নহলে এবাৰ চাউলখিনিও যাব এইটো ৰাখি থোৱা থেংক ইউ ছাৰ মতিলাল নাথাকিলে মোৰ বহুত কামেই নহব মই আছে নহয় মোক কব আপোনাৰ মতবল মই অন্তৰাজী দেৱৰ সামনত লেগুৰ পেলোৱা কুত্তাৰ নিচিনা খাৰা হৈ থাকিব লাগিব সি যি কয় তাকে মই মানিব লাগিব অলপ দিন কি বুলি ভাবিছে মোক কালি ল'ৰাকেইটাৰ সামনত মই হাৰি যাম আপুনি বিনা কাৰণত খং কৰি আছে আৰে খং উঠিছে কাৰণে খংটো কৰিছো আপুনি নহলে এমএলএ ছাৰ নহলে মই কি একো কৰিব নোৱাৰিম দেখাই দিম মই অনিবাণ চলিহা মুকেশ ঋষি মোৰ নাম মই সেই ঋষি নহয় খঙত যিকোনো কাম নকৰিব পিছত আকৌ মই বচাব নোৱাৰিম আৰে যাওক না আপুনি বচাব নালাগে যাওক যাওক
जय हनुमान ज्ञान गुण सागर जय कपी सती हनुमजागर राम दूत तुलित बल धामा अंजनी पुत्र पवन सुत नामा जय हनुमान ज्ञान गुण सागर जय कपी सती हनुमजागर। बिया करवा पासत मानुहर दायित्व बाहे हेकाने बिया करा आगर समयर लगत एतियार कथा बनि मिले हे कारणे कसु तय बिया ना पाटिबि কিয় নাপারিব দস্তুমত পাতিব দাদার বিয়াত মই কি কি নাচিম সেটো আগতে ঠিৰাং কৈ থৈছো তোৰ নাচ কোনো নাচাই দে সাব সাব মোৰ নাচ সবে সাব তুমি সাবা তুমি সাবা নেকি সাবা সোৱা ওলাই হালে জালে ফুল চন্দন তুলসী তুমি নে দেখা ফাগুনৰে ভিতরে লই যা কি চাইছ যা কারণটো ক কি কারণ মোৰ মূৰ কিয় মালিচ কৰি আছ কিবা আনি দিব লাগে নে ক'ৰবাত নিব লাগে তোৰ গা বেয়া বুলিহে মোৰ মালিচ কৰি দিছো সদায় কিবা পাবলৈকে কেৰ নলওঁ নহয় মই ধেমালি কৰিছো চুলিখিনি অলপ টানি টানি দিয়াচোন দাদা তই বিয়া নাপাতিবি দে কিয় এতিয়া তোক এনেকৈ মালিচ কৰি দিব পাৰিছো যেতিয়াই যি লাগে খুজিব পাৰিছো বৌ অহাৰ পিছততো নোৱাৰিম কিয় নোৱাৰিবি নোৱাৰিম বুলি মই জানো ডাঙৰ দাদাকো আগতে এনেকৈ মালিচ কৰি দিছিলো যেতিয়াই যি লাগে খুজিছিলো কিন্তু অন্তৰা বৌ অহাৰ পিছত সকলোখিনি সলনি হৈ গ'ল এতিয়া এনেকুৱা হৈছে যেন দাদাই আমাৰ লগত ফূৰ্তি কৰি থাকিলেও ভিতৰি ভিতৰি যেন কিবা আন চিন্তা কৰি থাকে বৌৱে কিবা কয় বুলি ভয় কৰে চাগে সেইবোৰ একো নহয় তই এনেই এইবোৰ ভাবি আছ আমাৰ দাদা সদায় একেই আছে ফেক্টৰীত কাম বাঢ়িছে কাৰণে তোৰ লগত লাগি থাকিব পৰা নাই তিনি বছৰ আগতেও ফেক্টৰীত বিজি আছিলে তেতিয়াতো সময় ওলাইছিল তোক মই কেনেকৈ বুজাওঁ শুন বিয়া কৰোৱাৰ পাছত মানুহৰ দায়িত্ব বাঢ়ে সেইকাৰণে বিয়া কৰা আগৰ সময়ৰ লগত এতিয়াৰ কথাবোৰ নিমিলে সেইকাৰণে কৈছোঁ তই বিয়া নাপাতিবি কিয় নাপাৰিব দস্তুমত পাতিব দাদার বিয়াত মই কি কি নাচিম সেটো আগতে ঠিৰাং কৈ থৈছো তোৰ নাচ কোনো নাচাই দে সাব সাব মোৰ নাচ সবে সাব তুমি সাবা নেকি সাবা সোৱা ওলাই হালে জালে ফুল চন্দন তুলসী লাই হালে জালে
ফুল চন্দন তুলসী হয়নে আজি দাদাৰ বিয়া হব ফুল চন্দন তুলসী আজি আমাৰ দাদাৰ বিয়া ফুল চন্দন তুলসী কেনেকুৱা কেনেকুৱা লাগিছা টিকেন কব লগা আছে মোৰে কওঁ কেনেকৈ মই দিব লগা আছে মোৰে যাচো কেনেকৈ মই জিয়া জিয়া সপোনৰে আধা কেঁচা জীৱন সঁচা মিছা নেরেখা ফাগুন সহযোগ করিলে এবজর্ব খুচলি নেহি এবজর্ব করো।